জলাশয় বেদখলৰ আঁৰত খোদ চৰকাৰ। কেইদিনৰ পৰা আমি দেখা পাইছোঁ যে চৰকাৰে নিজে বৰছলা বিলত বেদখল আৰম্ভ কৰিছে। বৰছলা বিলত অবাধ বেদখল। বেদখলৰ পিছতেই গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু। বেদখলৰ বিৰুদ্ধে সততে মাত মাতি আহিছে ৰাজ্যৰ বিজেপি নেতৃত্বাধীন চৰকাৰে। কিন্তু অতি তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে এইবাৰ জলাশয় পুতি সেই সংৰক্ষিত বিলত এতিয়া বেদখলত নামিছে চৰকাৰ। গুৱাহাটীৰ মাজমজিয়াত থকা এয়া বৰছলা বিল। বৃহৎ পৰিমাণৰ পানী ধাৰণ কৰাৰ বাবে গুৱাহাটীৰ আয়ুষ ৰেখা বুলি কোৱা হয় এই বৰছলা বিলক। কিন্তু ক্ৰমাৎ সংকুচিত হৈ আহিছে এই বিলখন, কাৰণ এই বিলত এতিয়া চলিছে এনে বৃহৎ প্ৰকল্পৰ কাম। কিন্তু বৰছলা বিলত চলা এনে কাৰ্যৰ বিৰোধিতাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে বৃহত্তৰ ছাত্ৰীবাৰী উন্নয়ন সমিতি, চলাবিল উন্নয়ন সমিতি আৰু পাণবজাৰ উন্নয়ন সমিতি। নিজৰ আগত অনবৰত কয় যে গুৱাহাটীৰ কিবা প্ৰব্লেম হ'লে আমাক জনাব লাগে, কিন্তু আমি দেখা পালোঁ যে একচুৱেলি এই চৰকাৰখনে কোনো চিভিল ছ'চাইটিৰ বা ৰাইজৰ কথা নুশুনে। তাৰ পৰিপ্ৰেক্ষিততে আমি উচ্চ ন্যায়ালয়লৈ গৈ এই যিটো কাৰ্যসূচী তেওঁবিলাকে বিলপোটা কৰি আছে, মোটামুটি 50% বৰছলা বিলত তেওঁবিলাকে ফুটাৰ কাৰণে যুঁজা কৰিছে। এই সমিতি কেইখনৰ গুৰুতৰ অভিযোগ এই বৰছলা বিলৰ মাজত কিয় চৰকাৰী প্ৰকল্প। বিলখনৰ 50% পুতি নিৰ্মাণ কৰিছে অভিলাষী পানী পৰিশোধন প্ৰকল্প। আকৌ এতিয়া নতুন কৰি জি এম ডিয়ে তাতে এটা ট্ৰিটমেণ্ট প্লেন বনাইছে। আমাৰ এই ট্ৰিটমেণ্ট প্লেনটো বনোৱাত কোনো আপত্তি নাই, কিন্তু তেওঁবিলাকে যিটো ট্ৰিটমেণ্ট প্লেন আগতে বনাইছিলে কাৰ্যক্ষম কৰিব নোৱাৰিলে। এইটোৰ ওপৰত এটা চৰকাৰী এনকোৱাৰী কৰি ব্যৱস্থা ল'ব লাগে, যিবিলাক মানুহে পইচাটো খালে। আৰু বৰ্তমানে যিটো বনাই আছে সেই বনাই থকা ট্ৰিটমেণ্ট প্লেনটো সেই ঠাইত লৈ যাই কিনে কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনা আছে এই জলাশয়ৰ বুকুত নিৰ্মাণ কৰিব নোৱাৰিব কোনো ধৰণৰ প্ৰকল্প। কিন্তু তাৰ পিছতো এনেধৰণৰ পিছত দেখিছে মোৰ পিছফালে এনেধৰণৰ প্ৰকল্প এতিয়া নিৰ্মাণ হৈ আছে এই জলাশয়ৰ বুকুত। আৰ্দ্ৰভূমি সংৰক্ষণ আইন উলংঘাৰ গুৰুতৰ অভিযোগ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আছে কঠোৰ নিৰ্দেশনা, সেই অনুসৰি এই আৰ্দ্ৰভূমিত নিৰ্মাণ কৰিব নোৱাৰিব কোনো প্ৰকল্প। কিন্তু অতি তাৎপৰ্যপূৰ্ণ কথাটো, ইয়াৰ পূৰ্বেও একেটা স্থানতেই জলাশয়ৰ বুকুত জি এম চিয়ে নিৰ্মাণ কৰিছিল বায়' মিথানেল প্ৰকল্পৰ কাম। আইন আছে, আৰ্দ্ৰভূমি সংৰক্ষণ আইন, আৰু এই আইনখন থকাৰ পিছত চৰকাৰে এটা প্ৰাইভেট কোম্পানীক এই প্ৰকল্পটো, ট্ৰিটমেণ্ট প্ৰকল্পটো বনোৱাৰ কাৰণে তেওঁবিলাকক দিছে। বিলৰ মাজত মানে এই প্ৰকল্পটো বনাইছে। জাবৰৰ পৰা শক্তি প্ৰকল্প বনোৱাৰ কাৰণে তাতে এষ্টাব্লিছমেণ্ট এটা বনাইছে। এই এষ্টাব্লিছমেণ্টটো তাতে বনাব নোৱাৰে, 2013ৰ জে এন শৰ্মা কোৰ্টৰ ভাৰ্ডিক্ট আছে। এনেবোৰ কাৰণতেই সৰব হৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল এইজন প্ৰকৃতি সচেতন ব্যক্তি হেমেন লহকৰ। আৰু হেমেন লহকৰৰ মুখেৰে শুনক এই কথা। এই বাৰিষা কালত গোটেই চানমাৰিকে আদি কৰি জুৰুতে আদি কৰি নবীন নগৰকে আদি কৰি এটি ৰোড, পল্টন বাজাৰ, লাখটকীয়া সমস্ত অঞ্চল মানে আপোনাৰ কৃত্ৰিম বানাৰে আপোনাৰ নষ্ট হৈ যাব। বৰছলা বিল পোতাৰ পৰিণাম অতি ভয়াৱহ। এই বিল পোতাৰ বাবেই বাৰিষা কৃত্ৰিম বানত ডুব যাব গুৱাহাটীৰ বহু অঞ্চল। ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজড়িত আবেদন কৰিছিল এই 3খন উন্নয়ন সমিতিয়ে। এই আবেদনৰ শুনানিৰ অন্তত চৰকাৰক শপতনামা দাখিলৰ নিৰ্দেশ দিছে উচ্চ ন্যায়ালয়ে। 7 জুনত চৰকাৰে ন্যায়ালয়ত দিব লাগিব তথ্য। বিলখনত অব্যাহত থকা এই অবাধ ধ্বংসযজ্ঞ ৰোধ নহ'লে গুৱাহাটীৰ পৰিৱেশলৈ অধিক ভাবুকি যে আহিব সেয়া নিশ্চিত। ভিডিঅ' জাৰ্ণেলিষ্ট ময়ূৰ লহকৰৰ সহযোগত লক্ষ্যজিৎ বৰুৱাৰ ৰিপৰ্ট, NKTV+।